Hello everyone, good afternoon. Kuno ahane je gele. Chalo, let's start our decoder series. Hello everyone. Okay, let's start our decoder series. So, PYQs. সকলোৱে জানে যে PYQs এটা very important role play কৰে, right? বহুতো এটা important role play কৰে, especially exams বোৰৰ কাৰণে. এটা not only civil services, but আজি definitely আমি civil serviceৰ PYQs discuss কৰিম. কিন্তু এনেও বাকি exams বিলাকতো যোনবিলাক PYQ এটা very important role থাকে. Because PYQs বিলাকে কি কৰে? PYQs খিনিয়ে more or less তাহাঁতি এটা আমাক গাইডেন্স দিয়ে, এটা ৰাস্তা দেখুৱাই যে কোৱেশ্চনছ কোনবিলাক সোৰ্চৰ পৰা বেছিকে সোধাৰ চান্সেছ থাকে বা ক'ৰ পৰা বেছিকে সোধে, কোনবিলাক টপিক ইম্পৰ্টেণ্ট হয়, সেইবিলাকত আমি ফ'কাছ কৰিব পাৰোঁ. আদাৰৱাইজটো আমি গোটেই পঢ়িবতো গোটেই চিলেবাছখনে লাগে, ন' ডাউট এবাউট ইট. কিন্তু PYQs খিনি আমাক এটা গাইডেন্স দিয়ে যে ক'ত আমি বেছি ফ'কাছ কৰিব লাগে. এটা বহুত টপাৰ্ছ বিলাকৰ মুখতো শুনা পোৱা যায় ন, যে প্ৰিলিমছৰ কাৰণে এই টপিক কেইটা ইম্পৰ্টেণ্ট হৈ যায়, মেইনছৰ কাৰণে এই টপিক কেইটা ইম্পৰ্টেণ্ট হৈ যায়, ইজন্ট ইট? বা এইকেইটা টপিক ইমান ইম্পৰ্টেণ্ট নহয়. তো সেই বস্তুবিলাক আমি ক'ৰ পৰা পাওঁ? ডেফিনেটলি PYQৰ পৰা. চ' PYQয়ে বহুত ইম্পৰ্টেণ্ট ৰোল এটা প্লে কৰে. চ' সেইকাৰণে আমি PYQs ডিছকাছ কৰোঁ. হেল্ল' শ্ৰাৱণী, হেল্ল'. চ' এই চিৰিজটোত মই কি প্লেন কৰিছোঁ, মই এনেকৈ কৰিম, এই চিৰিজটোত টপিক ৱাইজ কৰিম. লাইক ফৰ এক্সাম্পল এনেকুৱা টপিক নহয় ছিংগল টপিক যে প্ৰেচিডেণ্ট কৰিলোঁ, গভৰ্ণৰ কৰিলোঁ, ইটছ নট লাইক ডেট, বাট এটা পাৰ্ট হিচাপে. যেনে ফৰ এক্সাম্পল এক্সিকিউটিভটো কৰোঁ, দেন লেজিছলেচাৰ, অ'কে, বা এক্সিকিউটিভ এণ্ড লেজিছলেচাৰ, অ'কে. তাৰপিছত আমি কনষ্টিটিউচনেল পাৰ্টত যাম, লাইক বডিজ এণ্ড অল, অ'কে. তো সেই বস্তুটো বেছি বেটাৰ হয়, তেতিয়া টপিকবিলাকৰ লগত এটা চিংক হৈ থাকে. কাৰেক্ট? টপিকবিলাকৰ পৰা কি কুৱেশ্যন আহে সেইটো আমাৰ কাৰণে বহুত ইজি হৈ যায় গম পোৱাটো. আদাৰৱাইজ এনে PYQs বিলাক যদি দিয়া যায়, তেতিয়া কোনটো টপিকৰ পৰা ক'ত আহিছে অলপ ডিফিকাল্ট হৈ যায় শ্ৰিংক কৰাটো. ঠিক আছে, চ' লেটছ ষ্টাৰ্ট. প্ৰতিভা সাধন, ঠিক আছে, মই ক'ম বাৰু সেইটো. বাট এতিয়া অলপমান ষ্টাৰ্ট কৰি লওঁ, ঠিক আছে? অলপ পিছত আমি ডিছকাছ কৰি আছোঁ ষ্টেপ বাই ষ্টেপ কেনেকৈ কি কৰিব লাগিব. আৰু এই গোটেই চিৰিজটো 2015 পৰা মই ষ্টাৰ্ট কৰিম, অ'কে, 2015 to 25. বাট ইয়াতে চিংক্ৰনাইজেশ্যন নাথাকিব যে 15-16 এনেকুৱা নহয়, বিকজ মই অলৰেডি কৈছোঁ যে মই টপিক ৱাইজ কৰাম. ডেট উইল বি মোৰ বেটাৰ, আই থিংক. ঠিক আছে প্ৰতিভা, মই এইটো ডিটেইলছ কৈ দিম বাৰু, দিয়া হ'ব, মই কৈ দিম. অ'কে, so consider the following statement with regards to pardoning powers of the President of India. So ইয়াতে কি খুদা হৈছে? President of India pardoning powers to. এটা pardoning powers কি হয়? কোনোবাই জানে নে? What are the pardoning powers? President of India pardoning powers মানে কি? Then আমি কোৱেশ্চনটোলৈ যাব পাৰোঁ. যে প্ৰথম কথা হৈছে কোৱেশ্চনটো সুধিছে কি? পাৰ্ডনিং পাৱাৰ্ছ কাৰ? প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অ'কে. পাৰ্ডনিং পাৱাৰ্ছ গভৰ্ণৰৰ ওচৰতো থাকে, কিন্তু সেইটো কাৰণে এইটো কুৱেশ্যনত স্পেচিফিকেলি মেনশ্যন কৰা হৈছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া. অলৰাইট, গভৰ্ণৰৰ কথাটো ইয়াত সোধা নাই. তো ষ্টেটমেণ্টটো কি দিছে? দ্য এক্সাৰচাইজ অফ দিছ পাৱাৰ বাই প্ৰেচিডেণ্ট কেন বি ছাবজেক্টেড টু লিমিটেড জুডিচিয়েল ৰিভিউ. Then second statement to be this, the president can exercise this power without the advice of council of ministers. এটা ইয়াৰে আনসাৰ কি হ'ব বাৰু? কৌশিক বৰুৱা A, শ্ৰাৱণী B. Okay. তো প্ৰথম statement যোনটো দিছে, the exercise of this power by president can be subject to limited judicial review. So is it yes or wrong?
is it yes or wrong? মানে correct নে wrong? Judicial review আছে নে নাই তাতে? Option D. নাই. D to নহয়. Kaushik Borua. It's not. Sorry. Pratibha Sadhan. It's not D. Our second junto dia says the president can exercise this power without focus main word to without the advice of council of ministers. So president council of ministers or advice nohua ke jano kiba kaam koribo pare. Pare jano. Original constitution asile but later on etu bostu change kori pelale je etia ji koribo laibo aid and advice of council of ministers koribo laibo ঠিক আছে তো সেকেন্ড যোনটো স্টেটমেন্ট হয় সেটো অটোমেটিক্যালি কি হৈ যাব রং হৈ যাব ওকে এটো আমি ডিসকাস কৰিম এটোৰ ওপৰত আমি কোৱেশ্চনো আছে আমি নেক্সট আগৰ স্লাইডত আমি পাই যাম বাট সেকেন্ড যোনটো স্টেটমেন্ট দ্যাট ইজ ইনকারেক্ট স্টেটমেন্ট হয় বিকজ প্রেসিডেন্টে জিয়ে ডিসিজন নলব কিয় এটো অন aid and advice of council of ministers এ হ'ব ঠিক আছে তো সেকেন্ড ইজ রং means be wrong C wrong এটা হ'ব লাগিলে A বা D হ'ব এই দুটা ভিতৰত যিকোনো এটা হ'ব ওকে দুটা অপচন এলিমিনেট থাকিল দুটা A or D now one to কি দিয়া আছে the exercise of this power by president can be subjected to limited judicial review yes because যেতিয়া step by step যায় lower court or high court or supreme court that is our apex court so supreme court or কলে যায় প্রেসিডেন্টৰ ওচৰত পাৰ্ডনিং পাৱাৰ যোনটো প্ৰেসিডেন্টৰ ওচৰত আছে হেতু বিচাৰি যায় তো এটা প্ৰেসিডেন্টে যদি কৈ দিয়ে যে ইয়েস এটো পাৰ্ডন হৈ যাব বা এটো নহব তাৰ পিছতো সুপ্ৰিম কোৰ্টৰ সেই পিটিশনটো আকৌ যাব পাৰে ওকে দ্যাট মিন্স প্ৰেসিডেন্টৰ যোনটো পাৱাৰ হেতুটো লিমিটেড জুডিশিয়াল ৰিভিউ আছে ফাইন limited judicial review আছে because president যদি malified intention লৈ পেলে যদি কামটো কৰে তেতিয়া হ'ব পাৰে ন তেনেকুৱা তো সেই কাৰণে limited judicial review exist কৰে so ইয়াৰ answer to এই কাৰণে হৈ গল A তো statement 1 is correct as president's pardoning power so pardoning power direct constitutional mentioned আছে that is under article 72 তো 72 ৰ আন্ডাৰত clearly mention কৰা আছে যে that power can be subjected to limited judicial review especially on the grounds like malified by arbitrariness or irrelevant consideration hobo pare no president to after all as a human being e hoy to jodi supreme court or ba court er jodi bhul hobo pare then president oro bhul hobo pare isn't it so he kane limited judicial review yate thake fine aur ei article to monot rakhiba it is a very important article 72 ঠিক আছে এনেকে governor ro thake fine. So then second statement is incorrect. As president cannot act independently. So president independently act koribo noare. Okay. The power must be exercised on aid and advice of council of ministers under article 74. So 74 clearly mentioned ase je president jiye act koribo hetu aid and advice of council of ministers act koribo laibo. Fine. So ei bostu to agote nasile 42nd constitution amendment okay 42nd constitution amendment এখনো কি কোৱা হয় মিনি কনস্টিটিউশন রাইট মিনি কনস্টিটিউশন বুলিও কোৱা হয় কিয় বিকজ এখনত বহুত বেছি এমেন্ড কৰি পেলাইছিলে হেতু কাৰণে মিনি কনস্টিটিউশন বুলিও কোৱা হয় এখনক এনিৱেজ হেতু এটা বেলেগ পাৰ্ট বাট এই বস্তুটো 42nd কনস্টিটিউশন এমেন্ডমেন্টত কি কৰিছিলে বাইন্ডিং কৰি পেলাইছিলে যে কাউন্সিল অফ মিনিষ্টাৰ্স জিয়ে এড এন্ড এডভাইস দিব প্ৰেসিডেন্টৰ কাৰণে হেতু বাইন্ডিং হয় কি শুননা হি পড়েগা শুনিবই লাগিব ইট ইজ কমপ্লিটলি বাইন্ডিং
ঠিক আছে so 42nd মনত ৰাখিবা এটো এ কনস্টিটিউশন এমেন্ডমেন্ট কেতিয়াবা প্ৰিলিমছত খুদে এইবিলাক কোৱেশ্চন এনিৱেজ এই আৰ্টিকেলটো মনত ৰাখিবা then next one is 42nd or pisot etu ki korile 44th constitution amendment eta president ok scope di dile ঠিক আছে because yate to binding kori pelale ki council of ministers ji kobo etu president ok huniboi lebo no ifs and buts eta council of ministers jodi nijor intention wrong thake tetiao bhul hobo pare isn't it তো হেতু কাৰণে 44 কনস্টিটিউশন এমেন্ডমেন্টত কি কৰিছে 44 কনস্টিটিউশন এমেন্ডমেন্টত সিম্পলি প্ৰেসিডেন্টক কি কৰিলে এবাৰ ৰিকনসিডাৰ কৰিব কাৰণে এবাৰ পাৱাৰটো দি দিয়া হ'ল মিন্স আগতে আছিল মানে 42nd এমেন্ডমেন্টত আছিল কাউন্সিল অফ মিনিষ্টাৰ্ছে এড কৰিব প্ৰেসিডেন্টক আৰু প্ৰেসিডেন্টক জি কৈছে শুনিব লাগিব নো ইফস এন্ড বাটস 44 কনস্টিটিউশন এমেন্ডমেন্টত কি কৰিলে প্ৰেসিডেন্টক এবাৰ খুদিব পাৰা চান্স দি দিলে মানে ওয়ান টাইম প্ৰেসিডেন্টে কাউন্সিল অফ মিনিষ্টাৰ্ছলে আকৌ পঠিয়াই দিব পাৰে যে প্লিজ এটো এবাৰ ৰিকনসিডাৰ কৰক বাট অনলি ওয়ান এটা কাউন্সিল অফ মিনিষ্টাৰ্ছে যদি আকৌ পঠিয়াই দিয়ে সেম টু দা প্ৰেসিডেন্ট then it is binding on him second time return koribo nwaribo then it is binding clear okay the next question kabar kiba doubt good afternoon okay then 2 consider the following subjects under Constitution of India all right so question to consider koribo dise ki tolot dia subjects keta number 1 list 1 so first the question to say list 1 that is union list kon kot ase 7 schedule then number 2 extent of the executive power of state and number 3 to kiria ase conditions of governor's office etia question to etia pam ami je ki khudise upor to ei tinta statement hoy enekwa question bur jetia thakibo no I personally prefer koru je prothom question to pori lobo lage ebar go through like bird eye view ki puch kya raha hai ki khudibo ki bisari ase okay then directly ei tinta jodi pori dio eko buji na pao but question to jodi prothomote sai lo suppose consider the following then I hisu yate for a constitution amendment with respect to which of the above then upor ever sai lo ratification by legislatures of not less than one half of the state is required before presenting the bill to President of India for assent ठीक है for assent now etia kotha to hol constitution amend koribo karone tinta rasta ase fine eta simple majority correct eta কি আছে next out দুটা কি simple absolute বা special and third one is special majority with half of the state or ratification clear এই তিনটা বস্তু now question to কি খুদা আছে জনো third number to okay simple নাই খুদা special with half of the state or ratification to koribo karone kun geta amak lagibo okay মানে ওপৰত যোন গেটা খুদিছে এই গেটাৰ ভিতৰত কোনটো এমেন্ডমেন্ট কৰিব লাগিলে স্টেট বিলাকৰ পাৰমিশন আমি লব লাগিব হেতু কোৱেশ্চন হয় এদিয়া ওপৰত আমি যাও কি খুদিছে লিষ্ট 1 ইউনিয়ন লিষ্ট 7 শিডিউলত যোনখন আছে এটা ইউনিয়ন লিষ্টখন যদি কিবা আপডেট কৰিব লাগা হয় বা তার নতুন সাবজেক্টস বা ইনক্লুড বা এক্সক্লুড কৰিব লাগা যদি হয় দেন আমি স্টেটৰো পারমিশন লব লাগিব নেকি বা স্টেটৰ এটা কনসেন্ট আমি লব লাগিব নেকি নট পারমিশন একচুয়ালি কনসেন্ট এটা এটো হুদিছে
Then number 2, extent of executive power of state. So executive power যোনটো ষ্টেটৰ আছে সেইটো যদি আমি বঢ়াব কমাব লাগে তেতিয়া আমি ষ্টেটৰ কনসেন্ট ল'ব লাগিব নি আৰু থাৰ্ড নাম্বাৰটো কৈছে কন্ডিশনস অফ গভৰ্নাৰ্স অফিস ওকে সো গভৰ্নাৰৰ যোনটো অফিস হয় গভৰ্নাৰ অফিসটোৰ কন্ডিশনস পুৰা আছে যদি গভৰ্নাৰ অফিসটোৰ যোনখিনি টাৰ্মছ এণ্ড কন্ডিশনস সেইখিনি যদি কিবা বঢ়াব লাগে কমাব লাগে কিবা বা কেনেকুৱা কিবা কৰিব লাগে দেন ষ্টেটৰ কনসেন্ট আমাক লাগে নেকি সেইটো কোৱেশ্চনটো হয় A. Okay. So now your answer ki hobo? So union list etut lagibo na nalage. Then executive power and consent of governor. C. Nah, C is the wrong answer. C hobo inware. All right. Okay. Now let's go to the answers. C no hoy. Answer is A. The C kyo no hoy ketu agote ko. So look at the question. List 1, that is union list. Eta prothom kotha hoise 3 list thake 3 list ase. Okay, 3 list are there, right? Tinikon list ase. Union list, state list, concurrent list. Okay? Union list, state list, concurrent list. Tinikon list divide kora ase. Union list under zoombilak subjects ase. A subject khini uporat exclusive rights thake. Kar union legislature. Mane that is Parliament of India. Means Parliament of India can make law on these subjects. Okay, union list of junbilak subjects ase he subject ketar bhitorot Parliament of India law banabo pare state noare state অসম বিধানসভা বা অসম legislative assembly union list থাকা যোনবোৰ সাবজেক্ট সেই সাবজেক্ট খিনি ওপৰত ল বনাব নোৱাৰে এতিয়া কথা হল ইউনিয়ন লিষ্টত কেনেকুৱা ধৰণৰ সাবজেক্টস আছে বাই দ্য ৱে ইউনিয়ন লিষ্টত 100 সাবজেক্টস আছে আজিৰ ডেটত ওকে টোটাল 100টা সাবজেক্টৰ ওপৰত ইউনিয়ন লিষ্টত এক্সক্লুসিভ ৰাইটস আছে সেন্ট্ৰেল গভৰ্ণমেন্টৰ ভাৰত চৰকাৰৰ এটা ইউনিয়ন লিষ্টৰ সাবজেক্টসবোৰ কেনেকুৱা আছে টেলিকমিউনিকেশন external affairs railway okay defense so এনেকুৱা ধৰণৰ সাবজেক্টস বোৰ আছে ঠিক আছে এনেকে 100 সাবজেক্টস আছে ফাইন so এই যোনবিলাক সাবজেক্ট এটা টেলিকমিউনিকেশন এই টেলিকমিউনিকেশনৰ ওপৰত যেনেকে জিও এয়াৰটেল এইবিলাক যোনবিলাক আছে ধৰা টেলিকমিউনিকেশনৰ ওপৰত স্টেট গভৰ্ণমেন্টে ল বনাব নোৱাৰে অকল সেন্ট্ৰেল গভৰ্ণমেন্টে ল বনাব লাগিব যি কৰে সেন্ট্ৰেল গভৰ্ণমেন্টে কৰিব লাগিব ঠিক আছে তেনেকে ৰেলৱেজৰ ওপৰত ৰেলৱেজ কিবা কৰিব লাগে কোনবা ষ্টেটৰ দি যাব লাগে কোট ল্যান্ড একুইজিশন আছে কি আছে মুঠতে ৰেলৱে ৰিলেটেড যিমান লস সেন্ট্ৰেল গভৰ্ণমেন্টে ডিফেন্স ৰিলেটেড যিমান লস সেন্ট্ৰেল গভৰ্ণমেন্ট এলাকা ষ্টেটৰ কোনো হাত নাই ঠিক আছে এক্সটাৰ্নাল এফেয়াৰ্স এলাক সব central government or right. State cannot do anything in such subject. Fine. Then state list or concurrent list is state it 100 subjects I already mentioned kori disu. So 100 subjects. To teneke state list to 61 subject ase. State or keneকুৱা ধৰণৰ subject jene পুলিচৰ যদি ল বনাব লাগে ওকে কিবা খাল খলনি কৰিব লাগে তেতিয়া হলে স্টেটে পাৰিব তাত সেন্টাৰে নোৱাৰে ঠিক আছে পুলিচ হৈ গল প্ৰিজন হৈ গল এগ্ৰিকালচাৰ হৈ গল ওকে হেলথ কেয়াৰ হৈ গল ওকে এই বস্তুবিলাক
তো এই সাবজেক্টস বিলাক যিমান আছে এইবিলাক সাবজেক্টৰ ওপৰত ষ্টেটে ল বনাব পাৰে ওকে আন্ডাৰ নৰ্মেল কন্ডিশন এটা ইয়াতে নৰ্মেল কন্ডিশনটো বুলি কিয় কলো মই So state list মই এটা word use কৰিলো under normal situation বা normal conditions but union list ক্ষেত্ৰত মই হেতু বস্তু মেনশন নাই কৰা মই কৈছিলো union list exclusive right okay but state ক্ষেত্ৰত মই সেই word টো use কৰা নাই কিয় reason being normal যেতিয়া condition চলি আছে তেতিয়া state complete this 61 total subjects ওপৰত ল বনাব পাৰিব জানে পুলিশ প্ৰিজন ওকে এগ্ৰিকালচাৰ হৈ গল হেলথ কেয়াৰ হৈ গল এনেকুৱা সাবজেক্ট বিলাকত বাট ইমার্জেন্সি যেতিয়া লাগি থাকিব ইমার্জেন্সি টাইমত ওকে যেনেকৈ আৰ্টিকেল 352 আন্ডাৰত ন্যাশনাল ইমার্জেন্সি লাগে আমি সকলোৱে জানো 356 ৰ আন্ডাৰত প্ৰেসিডেন্টস ৰুল ওকে ষ্টেট ইমার্জেন্সি লাগে অলৰাইট So, এই ইমার্জেন্সি বিলাক যেতিয়া আছে ইমার্জেন্সি লাগি থাকিব তেতিয়া এই সাবজেক্ট গেটাৰ ওপৰতো সেন্ট্রাল গভর্নমেন্টে ল বনাব পাৰিব ইউনিয়ন গভর্নমেন্টে দ্যাট ইজ পার্লামেন্ট ওকে তেতিয়া পার্লামেন্টেও এই 61 গেটাৰ ওপৰত ল বনাব পাৰিব ইউনিয়ন লিষ্টৰ গেটাটো পাৰিবই ষ্টেট লিষ্টৰ গেটাটো পাৰিব That is abnormal situation means during emergency. He can exclusive bully go on. Clear? Okay. Next I have a concurrent list. Naam today as a concurrent. So concurrent or definitely state plus union. Concurrent do it a milli, isn't it? So concurrent list of bottoman as 52 ta subject. Yeah, likhi so much. This one. 52 subjects. Okay. 52 ta subject ase jene forest education okay wildlife okay ঠিক এনেকুৱা সেইকাৰণে wildlife এখন কোনে পাস কৰিছে সেন্ট্রাল গভর্নমেন্টে পাস কৰিছে okay so anyways I hope it is clear so concurrent list of যোনবোৰ সাবজেক্ট আছে এই সাবজেক্ট টোটাল বৰ্তমান 52 টা আছে তো এই 52 টা সাবজেক্টছ অফ ল দুইটাই বনাব পাৰে সেন্ট্রালও বনাব পাৰে ষ্টেটও বনাব পাৰে ঠিক আছে okay fine all right so now it is clear I think so any change in union list মানে 100 টা সাবজেক্ট হায়াটো কথা কৈছে alters the distribution of power and required ratification by at least half of the state এটা কথা union listত যদি খালখলনি কৰিব লাগে then এটা সাবজেক্টটো হিমানে থাকিব ন the union listত 100 subjects আছে state listত 61 আৰু concurrent listত 52 এতিয়া let's say ইউনিয়নৰ ওচৰত পাৱাৰটো বঢ়াব বিচাৰিছে ইউনিয়ন গভৰ্নমেন্টে সো ইয়াৰ পৰা আনিব লাগিব সাবজেক্টটো নতুন ইনভেনশন নহয় ন কি কিবা এটা নতুন আৱিষ্কাৰ কৰি দিলো হেনেকুৱাটো নহয় সো আইদাৰ ইয়াৰ পৰা আনিব লাগিব অৰ ইয়াৰ পৰা আনিব লাগিব কাৰেক্ট অৰ যদি ইউনিয়ন গভৰ্নমেন্টে কয় কি ঠিক আছে আমি কিছুমান আমাৰ সাবজেক্ট আমি ষ্টেটক দি দিব বিচাৰিছো তেতিয়াহলে ইয়াৰ পৰা ইয়ালে পঠিয়াব লাগিব নহবা ইয়াৰ পৰা ইয়ালে পঠিয়াব লাগিব এনেকুৱাই হ'ব সো এতিয়া কথা হল সাবজেক্ট যদি আনিব লাগে ষ্টেটৰ কনফাৰেন্স লাগিল ষ্টেটৰ খুদিব লাগিব ন isn't it so সেইটো কাৰণে at least half of the stateৰ concurrence এটা লাগে 50% stateৰ total India বৰ্তমান state কিমান আছে জনাবচোন কেইখন ষ্টেট আছে তেতিয়া মই হাফ টু কৈ দিম anyways next statement number 2 is correct এটো কিয় correct হল
extent of executive power of the state. Again, same bostu. Executive power state or jodi borhabo lage tetia hole state or concurrence lobo lagibo. Isn't it? State or concurrence lobo lagibo. Correct? So hetu karone state or half of the state or tumar consent o lagi jabo. Okay? 28. So 28 or half kiman? Bas kiman khini state e নিজৰ legislatureত ratify কৰি দিলে হ'ল এটা ratify কিমান দি কৰিব লাগিব 50% simple majority basically so simple majority দি ratify কৰি দিলে হ'ল যোনদিনাই simple majority দি 50% state তে ratify কৰি দিব সেইদিনাই বিলখন পাস হৈ যাব clear okay fine then it will then third why it is incorrect because governor's office it is state law ki matlab ase governor is a constitutional state or constitutional head hoy governor appoint kune kore central government e kore correct union home ministry e kore union home ministry pura pm ole jay correct prime minister officer pura president ole gusi jay to home ministry to PMO prime minister's office prime minister officer pura president or tab jay aru president e ki kore governor appoint kori die iman lomba process to janibo just janibo karone koi thoisu exam ot iman details ot provision nai simply jani thole hol je governor kune appoint kore president of India appoint kore governor that's it kimane janibo lage the president of India appoint kore governor but I am just telling the process home ministry then PMO then president all right our president to nije eko koriboi nware eden advice lagibo bas ঠিক আছে আৰু হেতু কাৰণে ষ্টেটৰ কোনো ইয়াতে কনকাৰেন্স না লাগে সেই কাৰণে গভৰ্ণৰৰ যোনটো ৰোল কয় ন গভৰ্ণৰ ৰোলটো ডুৱেল নেচাৰৰ বুলি কয় এটো আই থিংক তোমালোকে শুনিছা যে গভৰ্ণৰৰ যোনটো ৰোল এটো ডুৱেল নেচাৰ হয় এটা কিয় ডুৱেল নেচাৰ ফাৰ্স্ট গভৰ্ণৰ কি হয় ষ্টেটৰ কনস্টিটিউশনাল হেড constitutional head of state and number 2 number 2 governor ki hoy agent of president so president e nije 28 kon state to cholabo nware na directly isn't it so president or agent kisuman state ot bohai those aru e agent karone governor e president ok report kori thakibo lage je state khonor bortoman current law and order pra problems bila ki ase ki nai etu inform kori thakibo lage okay report to the president ok reporting koribo lage clear okay so eneko eta condition of state or ki permission lobo laga ase eku nai so e karone third statement is incorrect clear yeah Shravani yeah correct it acts as a bridge between state and center yes प्रतिभा साधन ना पार्लियामेंटर मेंबर होबो ना लागे गवर्नर जेतिया अपॉइंट কৰি দিব ন गवर्नर अपॉइंट जेतिया কৰি দিব তেও কোৰো মেম্বাৰ হ'ব নোৱাৰিব হি ইজ ইন্ডিপেন্ডেন্ট কনস্টিটিউশনাল অফিসাৰ এটা সুপ্ৰিম কোৰ্ট অফ ইন্ডিয়া গভৰ্ণৰ অফিস টু কৈছে এটা ইন্ডিপেন্ডেন্ট অফিস
আৰু আগতে যদি সাপোজ তোমাক কালি এপইন্ট কৰি দিছে গভৰ্ণৰ আৰু তুমি যোনদিনা এপইন্ট কৰিছে সেইদিনাখন যদি তুমি এমপি হৈ আছিলা or MLA হৈ আছা or any other পজিশনত আছা then তুমি এইবিলাকৰ পৰা ৰেজিগনেশ্যন দিব লাগিব ৰিজাইন কৰি দিব লাগিব ক্লিয়াৰ ৰিজাইন কৰি দিব লাগিব বিকজ গভৰ্ণৰ হৈ থকা অৱস্থাত বেলেগ একো অফিচ হেণ্ডেল কৰিব নোৱাৰে ওকে ইন দ্য সেম ৱে প্ৰেচিডেণ্টৰো একে প্ৰেচিডেণ্ট যোনদিনাই হৈছে ন যদি এক্সিষ্টিং MLA বা MP বা ক'ৰবাত কিবা আছিল ৰিজাইন কৰি দিব লাগিব ক্লিয়াৰ আৰু যদি নাই তেতিয়াহ'লেতো কথাই নাই ফাইন চলো নেক্সট consider the following pairs. The Constitution of India explicitly mentions that in certain spheres, the governor of state act in his or her own discretion. Pratibha, governor's age minimum 35 hobo lage. All right, minimum 35 years hobo lagibo. Both president plus governor. Fine. 35 years or pisot apply koribo pare. Fine, tar agot nware. Anyways, coming to this question. The Constitution of India explicitly mentions that in certain sphere, the governor of a state act in his or own discretion. Number 2, the President of India can, of his or her own, reserve a bill passed by a state legislature for his or her consideration without it being forwarded by governor of the state concerned. Now, এটা খুদিছে কি correct? এই বস্তুবিলাক আগতে চাব লাগে সদায় ঠিক আছে এতিয়া ফাৰ্স্ট যোনটো খুদিছে আচ্ছা এইটোৰ আনসাৰ কি হ'ব বাকিবোৰ এজনে ৰিপ্লাই কৰিছা তোমালোকে কোৱা তাৰপিছত মই কম মই আগতে কৈ দিলে তোমালোকক সুধিয়া মানে পাৰপাসটো কি থাকিলে মোৰ Come on, fast. Okay. B option to nohoy actually. Let's start from B. The President of India can President of his or own nije. Okay. Own word to important hai. Nije. Reserve a bill passed by কোনে স্টেট লেজিসলেচার ঠিক আছে পার্লামেন্টের কথা কোয়া নাই স্টেট লেজিসলেচারের কথা কৈছে ফর হিজ আর কনসিডারেশন উইদাউট বিং ইম্পর্টেন্ট ওয়ার্ড উইদাউট বিং ফরওয়ার্ডেড বাই দ্য গভর্নর অফ দ্য স্টেট কনসার্ন So this statement is wrong. Nije noare. Okay. President agent borai thoi dise dekhun. Governor. To nije noare. Teo governor teo jodi nije koribo pare ekhini tetale teo nije governor borai thoi ki labh tu ase. State or head kun governor. Head of state. Who is the head of state? Governor. So governor bohi ase.
So legislature opera, state legislature opera, মানে আমাৰ যোনবিলাক বিধান সভা, তো বিধান সভা বিধান পৰিষদ দুটা বস্তু থাকে। আমাৰ ইয়াতে পৰিষদটো নাই, আমাৰ ইয়াত অকল বিধান সভা আছে, অসম বিধান সভা। সো আসাম এছেম্বলি পৰা যেতিয়া বিল এখন পাছ কৰিব ন, এই বিলখন যাব গভৰ্ণৰৰ ওচৰত। কাৰেক্ট, বিল যাব গভৰ্ণৰৰ ওচৰত। দেন গভৰ্ণৰৰ ওচৰত তিনটা অপচন থাকে। ফাইন, তিনটা অপচন, তিনটা নহয় একচুয়ালি চাৰিটা অপচন থাকে। গিভ এসেন্ট, withhold assent, then reconsideration, number 4 reserve the bill for president. ঠিক আছে, তো গভৰ্ণৰৰ ওচৰত এই চাৰিটা অপচন থাকে। বিলখন ষ্টেট লেজিসলেচাৰে পাছ কৰি দিছে, বিধানসভাত পাছ হৈছে, পাছ হোৱাৰ পিছত গভৰ্ণৰৰ ওচৰত যাব। গভৰ্ণৰৰ ওচৰত গ'লে গভৰ্ণৰৰ ওচৰত এই চাৰিটা অপচন থাকে। গিভ এসেন্ট মানে পাছ কৰি দিয়া, ঠিক আছে। উইথহল্ড এসেন্ট পাছ নকৰা, পেলাই থৈ দিছে। ৰিকনসিডাৰেশ্যন, গভৰ্ণৰে আকৌ কি কৰিছে, ষ্টেট এছেম্বলিলে বিলখন পঠাই দিছে ৰিকনসিডাৰ কৰিবৰ কাৰণে। অলৰাইট, বিকজ গভৰ্ণৰৰ লাগিছে কি এখন ভাল নহয়, ষ্টেটৰ কাৰণে ভাল নহ'ব, সেইকাৰণে তেওঁ আকৌ ৰিকনসিডাৰ কৰিবলৈ পঠাই দিছে। দেন নাম্বাৰ 4, দিছ ইজ দ্য গেম হিয়াৰ। ইয়াতে কুৱেশ্যনটো গোটেই আছে। ৰিজাৰ্ভ দ্য বিল ফৰ প্ৰেচিডেণ্ট। চ' গভৰ্ণৰে ওপৰৰ তিনিটা যদি চুজ নকৰে, এইটো চুজ কৰি দিব পাৰে, ৰিজাৰ্ভ দ্য বিল ফৰ প্ৰেচিডেণ্ট। এটা যেনেকে ৰিচেণ্টলি পলিগেমি, অসম বিধানসভাৰ এই শীতকালীন অধিৱেশনত মানে উইণ্টাৰ সেশনত পলিগেমিখন আনিছিলে, চবে জানা। এই বিলখন বিধানসভাতো পাছ হৈ গ'ল। নাও এইখন গুচি গৈছে প্ৰেচিডেণ্টলে। এতিয়া বিধানসভাৰ পৰা ক'লে যাব, গভৰ্ণৰৰ ওচৰত যাব। গভৰ্ণৰে এই বিলখনৰ ক্ষেত্ৰত এইটো পইণ্ট চুজ কৰিছে, ঠিক আছে। এতিয়া প্ৰেচিডেণ্টে যোনদিনা এছেন্ট মাৰিব, সেইদিনা বিলখন বনি যাব, কি বনি যাব, এক্ট। ক্লিয়াৰ? এতিয়া এই চাৰিটা পইণ্টৰ ভিতৰত এতিয়া ফাৰ্ষ্ট পইণ্টটোলৈ আহোঁ। Constitution of India explicitly mentioned that in certain sphere, governor of a state act in her own discretion. Fine. এইটো এটা own discretionত থাকে। এটা কোনবা ষ্টেটৰ কাউন্সিল অফ মিনিষ্টাৰ্ছে গভৰ্ণৰক ক'ব নেকি যে ছাৰ আপুনি এখন ৰিজাৰ্ভ কৰি পঠিয়াই দিয়ক প্ৰেচিডেণ্টলৈ? নকয় ন, এইটোতো নক'ব, কাৰণ ডিলে হৈ যাব বিলখন। কাৰেক্ট, বিলখন ডিলে হৈ যাব, কিয় ক'ব? এতিয়া আমাৰ ইয়াতে আৰু চেন্ট্ৰেলৰ সেম গভৰ্ণমেণ্ট আছে, চব বাদ দিয়া। ছাপোজ লেটছ সে ৱেষ্ট বেংগল, মমতা বেনাৰ্জী। তো ৱেষ্ট বেংগল গভৰ্ণমেণ্টে কিবা এখন ৱেষ্ট বেংগল এছেম্বলিত যদি পাছ কৰিছে বিল, এতিয়া গভৰ্ণৰক ক'ব নেকি প্ৰেচিডেণ্টলৈ পঠাই দিয়ক? আৰু প্ৰেচিডেণ্টে কাৰ মতে কাম কৰিব? চেন্ট্ৰেল গভৰ্ণমেণ্টৰ মতে। অলৰেডি আমি পঢ়ি আহিছো, আৰ্টিকেল 74ত মেনশ্যনড আছে। কাৰেক্ট? চ' সেইটোৱে কথা। চ' ৰিজাৰ্ভ কৰাৰ লগে লগে কি হ'ব, প্ৰেচিডেণ্টৰ ওচৰত তিনিটা অপশ্যন আহে। অ'কে, গভৰ্ণৰৰ পৰা আহি গ'ল বিলখন, প্ৰেচিডেণ্টৰ ওচৰত তিনিটা অপশ্যন। নাম্বাৰ 1, give assent, withhold assent, reconsideration. প্ৰেচিডেণ্টৰ ওচৰত ফ'ৰ্থ যোনটো অপশ্যন, এইটো নাই। বিকজ প্ৰেচিডেণ্টে কাক পঠিয়াব বিল? প্ৰেচিডেণ্টক পঠিয়াবলৈ জেগা নাই।
So last option যোনটো আছে হেটো হ'ব so now বিলখন আহি গল প্ৰেসিডেন্ট এটা পলিগেমি বিলখন যোনখন আছে হেখন প্ৰেসিডেন্টৰ ওচৰ পাই গল now প্ৰেসিডেন্টে এই তিনটা অপচনৰ ভিতৰত এটা চুজ কৰিব লাগে either give assent হৈ গল bill becomes act withhold assent then bill doesn't become act fine আৰু reconsideration তেতিয়া কি হ'ব যোনখন বিল প্ৰেসিডেন্টৰ তলে পঠিয়ালে সেই বিলখন ৰিটাৰ্ণ হৈ পেলা আকৌ আহি যাব গলে legislative assembly le reconsider koribo ka clear so that's why statement 1 is correct statement 2 is incorrect so because governor so discretion ase edo constitutionally discretion ase dei edo discretion mane hoy gol nije nije kaam kora clear nije nije kaam kora to mane without aid and advice of council of ministers that is discretion so article 200 are clearly mentioned ase je governor e kisuman kaam nijor discretion mote koribo pare jene reserving the bill মই reason to koi dilo just kuno nibisare hetu to ekane etu nijor discretion jodi governor e bhabe teta hole reserve koi dibo then appointing the cm jodi majority nai that is hung assembly eta hung assembly khonot appoint koi dibo pare kako khudibo logia nai ka khudibo correct to eneko aru ase but eduta moi example hisabe di disu then second to kyo incorrect because president cannot suo moto mane suo moto means nije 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 koribo noy reserve the state bill governor reserve kori dibo then president or usor jabo direct president reserve koribo noy so only governor can do under article 200 because article 200 or 201 এই দুইটা মই already explain কৰি দিলো কি কি আছে এই গিটা বস্তু আছে clear okay number 4 with reference to Indian polity consider the following statement so consider koribo dise ki khudise correct so an ordinance can amend any central act so yate ki khudise ordinance or kotha khudise so ordinance to ami janibo lagbo je ordinance hoy ki okay jetia ordinance to dekha paisu no ami logalog amar mind ot ahibo lagbo je ordinance hoy ki ordinance under article 2123 president or ordinance making power ase aru state or khetrot governor usor power to ase okay ordinance is a simple law it's a law ঠিক আছে ordinance এখন law হয় a power to law making power হয় যেতিয়া parliament in case of this one or state legislature in case of this one যেতিয়া sessionot na thake আর এটা emergency power হয় basically okay because parliament বা state legislature কেটা session হয় এক বছরত 3 sessions কি কি budget session monsoon session winter session recently winter session hoy gol correct so winter session so atakke dangor buli gole kuntu budget session to atakke dangor hoy aru atakke horu kuntu winter session fine eta in between jodi law emergency hele je amak law ekhon lage tetia ki koribo soboke to mati anibo nware eta so hei karone a power to dia ase clear okay now an ordinance can amend any central act yes correct an ordinance can abridge a fundamental right answers ki hobo Boni 2 and 3 option B Sunny Moran A wrong B 2 and 3 now again wrong Music Assam good initiative thank you okay an ordinance can abridge a fundamental right or an ordinance can come into effect from backdate so fundamental rights to noare all right yada option C hobo moi nopke dekha pai gol anyways koi baat nahi so you should know so option 1 to correct hoy
Okay, under 1 to 3 মই already কলো তোমালোকক যে 1 to 3 it can amend any central act, any যিকোনো including the text. Clear? Any, just like parliamentary law, subject to constitution provision. So parliament is subject to law बनाओ पड़े, तो सब subject होते ordinance दी पहले president law बनाओ पड़े. ठीक एके दरे state legislature जी subject to law बनाओ पड़े, in the same way governor can make laws. Clear? Fine. Okay. हाँ, but subject to constitutional provisions दिया है, reason mean এই লখন বনোৱাৰ পিছত যেতিয়া নেক্সট সেশন বহিব পাৰ্লিয়ামেন্ট হক বা ষ্টেট লেজিসলেচাৰ হক তেতিয়া এই লখন টেবল কৰিব লাগিব আৰু মিনিষ্টাৰ জনে বুজাব লাগিব যে এখন কিয় ইমাৰ্জেন্সিত আনা হল ফাইন এক্সপ্লেনেশন দিব লাগিব যে এখন কিয় আনা হল সেইটো এক্সপ্লেনেশন দিব লাগিব ফাইন ওকে নাম্বাৰ 1 হেতু সেকেন্ড it is a temporary law ordinance yate nai baru anyways mo koi disu ordinance hoy gol temporary law okay temporary etu karone because he time to session nasile soli thaka nasil hetu karone emergency basis or law to banai dile ar tar pisot jetia session bohibo tetia he law khon table koribo laibo aru explanation dibo laibo house ot je ami kihor karone anibo logia hol tar pisot he khon voting hobo Clear? Sorry. এখনৰ ওপৰত voting হ'ব. Now voting ত পাস কৰিব লাগিব. যদি পাস নহল তেতিয়াহলে অৰ্ডিনেন্স খন তাতে দি এন্ড. অৰ্ডিনেন্স কি হ'ব? দি এন্ড হৈ যাব. Number 1. Number 2, যদি টেবল নকৰিলে বলে পার্লামেন্ট বা অ্যাসেম্বলি টেবল নকৰো আমি তেতিয়া অটোমেটিক্যালি দি এন্ড হৈ যাব বিকজ এখনৰ অৰ্ডিনেন্স এখনৰ ম্যাক্সিমাম ভ্যালিডিটি কিমান থাকে 6 months and 6 weeks ওকে এই কোশ্চেনটো এক্সামত বহুত খুদে কিন্তু অৰ্ডিনেন্সৰ ভ্যালিডিটি কিমান 6 মাহ ৰিজন বিং তিনটা সেশন মই কলো বাজেট winter আৰু monsoon সমাহৰ ভিতৰত এটা সেশন হ'বই লাগিব এটো ম্যান্ডেটৰি হ'বই লাগিব একাৰণে ম্যাক্সিমাম ভ্যালিডিটি সমাহ বিকজ সমাহৰ ভিতৰত এটা সেশন হ'বই ক্লিয়াৰ ওকে সো এটো পাৱাৰ্স আৰু এটো প্ৰেসিডেন্টৰ ওচৰত এটো আছে আৰু গভৰ্ণৰৰ ওচৰত সিম্পলি এটো উল্টাই দিলে হ'ল 213 বাস 1 আৰু 2 টো ৰিভাৰ্স কৰি দিয়া কাম খতম 3 টো তাতে থাকিব Then statement 2 incorrect hoy reason being fundamental rights etu bostu nai dia because etu alaman etu jodi di die basically bahut problem ai jabo pare okay apart from this sob pare okay then number 3 correct hoy ordinance can be given retrospective effect retrospective mane hoy gol back date suppose suppose ধৰি লোৱা আজি এখন অৰ্ডিনেন্স আনিছে আজি ডেট কিমান 15 ডিসেম্বৰ 2025 ঠিক আছে এতিয়া মই কিবা এটা আনিব লাগে suppose let's say tax কোম্পানী বিলাকৰ কৰ্পোৰেট ট্যাক্স এটা আনিব লাগে ধৰি লোৱা আৰু মই 15 ডিসেম্বৰ 2025 ত এখন বিল পাস কৰি কোম্পানী বিলাকক কৈছো যে আপোনালোকে 2021 ৰ পৰা আমাক let's say X tax to 2% extra দিব লাগিব all right 2% extra দিব লাগিব so is a date to পাস কৰিছে কেতিয়া 2025 ত কিন্তু ট্যাক্স তো কেতিয়াবা দিব লাগিব 2021 ৰ পৰা
মানে এই লখন আজি পাস কৰিছো কিন্তু এই লখন এফেক্ট কেতিয়াৰ পৰা আহিছে 2021 পৰা এফেক্ট হৈছে দিস ইজ ৰেট্ৰস্পেক্টিভ মানে বেক ডেটৰ পৰা কাউন্ট হ'ব ক্লিয়াৰ বেক ডেটৰ পৰা হা বাট ইয়াত এটা কন্ডিশন আছে ক্ৰিমিনেল ল যোনবিলাক বনিব সেইবোৰ বেক ডেটত নহয় ওকে সাপোজ ধৰি লোৱা আজি এটা হিট এণ্ড ৰান এক্সিডেন্ট হৈছে হিট এণ্ড ৰান কেছ এটা ঠিক আছে আৰু বৰ্তমান হিট এণ্ড ৰান কেছৰ ওপৰত মানি লোৱা কি মানি লোৱা হিট এণ্ড ৰানৰ ওপৰত বৰ্তমান একো ল নাই নো ল জাষ্ট মানি ল'ব দিছো নো ল ঠিক আছে সো বস্তুটো হৈয়ে গ'ল এক্সিডেন্ট কৰিলে পলাই গ'ল কিন্তু আজিৰ সময়ত একো ল নাই এতিয়া সেই XYZ মানুহজন যোনে হিট এণ্ড ৰান কৰিলে তেওঁৰ ওপৰত পানিশমেন্ট হ'ব নে নহ'ব ল একো নাই কিন্তু জাষ্ট টেল মি yes Pratibha Pratibha এই যোনটো কোৱেশ্চন এটো একচুয়ালি এক্সপ্লেইন কৰিব কাৰণে অলপ টাইম লাগিব মোক ঠিক আছে বাট ইন সিম্পল তুমি সুধিছা যেতিয়া কৈ থৈ দিও লেজিসলেটিভ এসেম্বলি আৰু লেজিসলেটিভ কাউন্সিল দুটা বেলেগ বডি হয় বৰ্তমান ইন্ডিয়াৰ মাত্ৰ কেখনমান ষ্টেটত আছে যেনে বিহাৰ ইউপি অন্ধ্ৰ প্ৰদেশ তেলেংগানা অলৰাইট এনেকুৱা কেখনমান ৰাজ্যত আছে মহাৰাষ্ট্ৰ কৰ্ণাটকা ঠিক আছে সবতে নাই সো এইকিখন ৰাজ্যৰ একো স্পেশাল নাই ওকে একো স্পেশাল এনেকুৱা একো নাই সিম্পলি কনস্টিটিউশনৰ মতে কোৱা হৈছে যে এইখন পাৰ্মানেন্ট থাকিবই লাগিব কাউন্সিলখন সেই ষ্টেটখনৰ নিজৰ ওয়েলথৰ ওপৰত ডিপেন্ড কৰিব ওকে যদি কোনোবা ষ্টেটে বিচাৰে যে আমাক এলসি লাগে তেতিয়া হলে পাৰ্লিয়ামেন্টে এলসি দিয়াই দিব পাৰ্লিয়ামেন্টত এখন ল পাস কৰিব লাগিব আৰু তাৰ পিছতে এলসি বনি যাব ঠিক আছে আৰু যদি ষ্টেটে কয় কি আমাক এলসি নালাগে তেতিয়া হলে এলসি ভাঙি যাব এখন পাৰ্মানেন্ট এখন টেম্পোৰাৰি হয় depend on the state's financial capabilities ঠিক আছে আৰু এখন লিটাৰালি একো কাম নাই it's just a white elephant fine তো ইয়াতকে ডিটেইলছত গলে একচুয়ালি ক্লাসটো বহুত ডাউন হৈ যাব ওকে মই পিছত এটো বস্তু বুজাই দিম ঠিক আছে মই লাগে এটা এক্সট্ৰা ক্লাস লৈ লম ক্লাস লৈ পেলে মই ইয়াৰে ডিফাৰেন্স কিনি মই বুজাই দিম ঠিক আছে ওকে so এটো আনসাৰটো নকলা so এই কেছটো ল যেতিয়া নাই যোনজনে কামটো কৰিলে তেওঁ ফ্ৰী হৈ যাব because there is no law at that particular time clear এতিয়া suppose government আহিছে আজি 15 December যে हमको law बनाना है so এই lawখন যেতিয়া বনাব যাব ন এখন আজিৰ পৰাহে হ'ব এক্সিডেন্টটো যোৱাকালি হৈ গ'ল ফাইন বাট লখন আজিৰ পৰা ভ্যালিড হ'ব because it's a criminal matter back date নোৱাৰে because reasons বহুত আহি যায় ন suppose এই পাৰসন জনে কৈ দিব মইতো যেতিয়া কামটো কৰিছো মইতো জানা নাছিলো এনেকুৱা কিবা মোৰ পানিশমেন্ট হ'ব so মই যেতিয়া নাজানোৱে পানিশমেন্ট আছে বুলি so I don't care এতিয়া পৰা নকৰো এতিয়া যেহেতু ল পাস কৰিছে এতিয়া মই জানো যে 10 বছৰৰ জেল আছে সেইকাৰণে মই এতিয়া নকৰো সিম্পল সো এইবিলাক ৰেট্ৰস্পেক্টিভলি নোৱাৰে ক্ৰিমিনেল মেটাৰ্স বিলাক ঠিক আছে ওকে
So I hope these things are clear. Then next and last question of the day. With reference to Indian polity, consider the following statement. Number one, governor to correct correct governor of a state is not answerable to any court for the exercise and performance of the powers and duties of his or office. Number one. Number two, no criminal proceedings shall be instituted or continued against the governor during his or her term of office. Clear? His or term of office. And third, members of state legislative are not liable to any proceedings in court in respect of anything said within the house. Acha, your answer ki hobo? Come on, fast. কি হব আনসার পরবত কোনকালে Okay. Governor of a state is not answerable to any court. মানে গভর্নরে কোনো কোর্টত আনসার দিব লগিয়া নাই কিহৰ কাৰণে খুদিছে for the exercise and performance of his বা her powers and duties of her office. Khani Moran, C is the wrong answer. Okay. So this is the correct answer. Governor of state is not answerable to any court. Teo koto answer dibologia no hoy. No Pratibha, A is wrong. ঠিক আছে teo koto answer dibo na lage. Teo nije junto exercise korise powers and duties official purpose ji korise hetu goi pele court answerable no hoy teo. Even president same. President is not answerable. Then number two, no criminal proceedings. Yar sabak criminal, civil likha nahi kino. Civil beleg, criminal beleg. Criminal proceedings shall be instituted or continued against the governor during his term of office. Yes, this is again correct. Governor jetia tumi boniba ba president jundina boniba bonar loge loge tumar against to jodi kiba criminal proceedings choli ase jane murder hoy gol or rapes hoy gol, okay, kidnappings hoy gol. So ei criminal bostu bilakor upor jodi tumar charge ase তেতিয়া হলে নেক্সট যেতিয়া লাগে গভর্নর বা প্রেসিডেন্ট হৈ থাকিবা তোমাৰ ওপৰত কেস ৰেজিষ্টাৰ কৰিব নোৱাৰে ঠিক আছে so this is again correct. Then number 3, member of state legislature are not liable to any proceedings in court in respect of anything said within the house. Okay, এটা এটা পাৱাৰ স্পেশাল পাৱাৰ হয় বিধান সভা বা পাৰ্লিয়ামেন্টৰ ভিতৰত জুনে যিহকে পায় তাকে কিয় কৈ থাকিব পাৰে ৰিজন বিং তাৰ ভিতৰত জুনে যিয়ে নকক কিয় হেতু একো তাৰ পানিশমেন্ট নহয় এখানে সবে সবকে যাহা তাহা কথা কৈ থাকিব পাৰে গালি দিয়ে কিবা কৰে কিন্তু সেম বস্তুটো যদি বাহিৰত কৈ দিয়ে তেতিয়া হলে ইমিডিয়েটলি কেস ফাইল কৰি দিব পাৰে ঠিক আছে so again this is correct so answer will be D 1 2 3 D is the correct answer so as per article 361 yes Article 361, the governor is not answerable to any court for action taken in course of their official duties. So official duties of thaka khoma teo koto answerable no hoy. So it article 361 or 1 dia ase. Same article today governor logot president ho kintu de. Not only governor, president or same. B. As per article 361 clause 2, no criminal proceeding can be initiated against governor during their term. I already kolu je jodi criminal proceeding thake tetia hole teor against eko initiate koribo noare. Ha yes Pratibha Okhil aru Himanto correct Okhil aru Himanto ঠিক আছে তো হেতু কাৰণে হা এটা যদি অখিল গগৈ বা হিমন্ত বিশ্ব বাহিৰত ইটোৱে হিটু গালি পাৰে তেনেকে তেতিয়া হলে হেতু ওপৰত অ্যাকশন কেস কৰি দিব পাৰে ঠিক আছে তেটো মনত ৰাখিবা নো ক্ৰিমিনাল প্ৰসিডিংস ডিউৰিং অফিস এটো কোড লিখা আছে কনস্টিটিউশনৰ আৰ্টিকেল 361 ৰ ক্লজ 2 এটো সেম গভৰ্ণৰে নহয় ইয়াতে প্ৰেসিডেন্ট
But question to যেটো অকল গভর্নর খুদিছে মই এই কারণে অকল গভর্নরটো মেনশন কৰিছো then number 3 article 194 against সেই ইমিউনিটিটো গ্ৰান্ট কৰা আছে যেটো অখিল আৰু হিমন্তৰ কথা কলা ন হেতু ইমিউনিটি 194 কনস্টিটিউশন আৰ্টিকেলত লিখা আছে যে এসেম্বলিৰ ভিতৰত জুনে জিয়ে নকক কিয় তাৰ কোনো একো বাহিৰত কেसेस নহব ঠিক আছে আৰু সেম বস্তুটো পাৰ্লিয়ামেন্টত আছে 105 আৰ্টিকেলৰ আন্ডাৰত So parliamentarians kini mane MP bilage itu hitu jimane gali pare pai thikibo pare no problem tar bitor mailo kotha nai no criminal proceedings initiate hobo hetu code likha ase 105 clear to aji karone iman ekhini asile okay so next ago log pam Okay, by the way, কেনেকুৱা লাগিলে ক্লাসটো জনাবা আৰু ভাল লাগিছে যদি লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা গভৰ্ণৰো আছে গভৰ্ণৰ ষ্টেট হেড হয় ৰাষ্ট্ৰপতি যেনেকে গোটে ইন্ডিয়াৰ হেড অফ ষ্টেট বুলি তেওঁক কয় আৰু গভৰ্ণৰক তেনেকে ৰাজ্যবিলাকৰ হেড বুলি কোৱা হয় হেড অফ ষ্টেট টাৰ্ম দুটা একেই ইউজ কৰে জাস্ট কনটেক্সটটো বেলেগ বেলেগ ঠিক আছে একো নাই পাৰ্টিসিপেট কৰি থাকিবা তেতিয়া আনসাৰ বিলাক কাৰেক্ট হ'ব পাৰ্টিসিপেট কৰাটো বহুত জৰুৰী ওকে আনসার্স ভুল হোৱাটো ডাঙৰ কথা নহয় আনসার ভুল হলেহে শিকিবা যদি এতিয়া ভুল নকৰা ন তেতিয়া হলে এক্সাম হলত গৈ আনসার ভুল কৰিবা আৰু পিছত ভুল কৰাতকে এতিয়া ভুল কৰিলে বেছি ভাল ঠিক আছে এতিয়া ভুল কৰাটো বেছি ভাল এতিয়া ভুল কৰিলে মার্কস নাকাটে তেতিয়া ভুল কৰিলে দিগদাৰ হৈ যাব গতিকে ভালকৈ পঢ়িবা আৰু আনসার প্র্যাকটিস কৰিবা বাকি মইতো আছোৱে ঠিক আছে ওকে দেন আজিলে ইমানতে এন্ড কৰো আকৌ লগ পাম